নিশ্চয়কৈ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দৰং জিলাৰ তিনিটাকৈ বিধানসভা সমষ্টিৰ ভোটগণনা অনুষ্ঠিত হ'ব চাৰি জুনক যাক লৈ ইতিমধ্যে জিলা প্ৰশাসন সাজু হৈ পৰিছে আমি জানিবলৈ চেষ্টা কৰিম আমাৰ লগত আছে জিলা আয়ুক্ত মহোদয় যিহেতু প্ৰশাসন কি ধৰণে সাজু হৈছে যিহেতু ভোটগণনা অনুষ্ঠিত হ'ব চাৰি জুনত ইতিমধ্যে আপোনালোকে গম পাইছে চাৰি জুনত আমাৰ চাৰি যোনটো আমাৰ দৰং ওদালগুৰি এইচ পি চি ভোটগণনা আৰম্ভ হ'ব অকল আমাৰ আমাৰ চাৰি দৰং ওদালগুৰিৰ এইচ পি চিৰে অসমৰ বিভিন্ন জিলাৰ যিমান আমাৰ সমষ্টি এইবোৰ চব গোটেইখিনি আৰম্ভ হ'ব ইতিমধ্যে আমি আমাৰ যিসকল কাউণ্টিং ছুপাৰভাইজাৰ বা কাউণ্টিং এজেণ্ট বা আমাৰ যিসকল মাইক্ৰ' অবজাৰ্ভাৰ থাকিব সকলোকে আমি ট্ৰেইনিং দিলোঁ আৰু আমাৰ ইভেন দ্য পুলিং এজেন্টছ যিসকল আমাৰ পলিটিকেল পাৰ্টিৰ পৰা তেওঁলোকক এপইণ্টমেণ্ট দিছে তেওঁলোকক আমি আই কাৰ্ড দিম তেওঁলোককো আমি ডুচ এণ্ড ডণ্টছ তেওঁলোকে কি কৰিব লাগে কি কৰিব নালাগিব আপোনাৰ কাউণ্টিং হলত গোটেইখিনি আমি তেওঁলোকক ধুনীয়াকৈ ট্ৰেইনিং দিছোঁ আৰু আমাৰ যিহেতু তিনিখন সমষ্টি আছে আমাৰ দৰং জিলাৰ অন্তৰ্গত আমাৰ ফ'ৰ ফ'ৰ আপোনাৰ দৰং ওদালগুৰি এইচ পি চি এইচ পি চিত আমাৰ দলগাঁও মঙলদৈ আৰু আমাৰ চিপাজাৰ পৰে দলগাঁৱত আমাৰ যিহেতু পলিং ষ্টেচনটো বহু বেছি আছিলে তাৰপিছত চিপাঝাৰ আমাৰ নেক্সট হায়েষ্ট পলিং ষ্টেচন আৰু মঙলদৈত থাৰ্ড পলিং হায়েষ্ট পলিং ষ্টেচন আছিল আমাৰ সমষ্টিত আমি এজ পাৰ ই চি আইচ যিটো গাইডলাইনছ প্ৰত্যেকটো হল আমি তিনিটা হল বনাইছোঁ প্ৰত্যেক বেলেগ বেলেগ সমষ্টি বেলেগ বেলেগ হল থাকিব প্ৰত্যেকটা হলতে আমাৰ চৈধ্যখনকৈ টেবুল থাকিব চৈধ্যখন টেবুলত আমাৰ চৈধ্যখন টেবুল আৰু ৰাউণ্ডবোৰ যিহেতু পুলিং ষ্টেচন ৱাইজ হ'ব যিহেতু দলগাঁৱত আমাৰ পুলিং ষ্টেচন বেছি আছে তাত আমাৰ তেইছ ৰাউণ্ড হ'ব আমাৰ চিপাঝাৰত আমাৰ একৈছ ৰাউণ্ড হ'ব আৰু মঙলদৈত সোতৰ ৰাউণ্ড হ'ব চ' গতিকে আশা কৰিছোঁ আমি যিমতে আমি ট্ৰেইনিং দিছোঁ তেওঁলোকে নিশ্চয় যিহেতু আমাৰ পুলিং দিয়েটো আমাৰ একো গণ্ডগোলা নাই আমি খুব ধুনীয়াকৈ মানুহবোৰক মানে প্ৰিজাইডিং অফিচাৰ বা পুলিং অফিচাৰবোৰক ট্ৰেইনিং দিছিলোঁ ঠিক তেনেদৰে আমি কাউণ্টিং অফ ছুপাৰভাইজাৰ বা কাউণ্টিং এচিছটেণ্ট বা মাইক্ৰ অবজাৰ্ভাৰখিনিকো খুব ধুনীয়াকৈ ট্ৰেইনিং দিছোঁ নিশ্চয় আশা কৰিছোঁ আমি আমাৰ যেনেদৰে আমি পুলিংটো ভালকৈ পাৰ কৰিছোঁ আমাৰ কাউণ্টিংটো ভালকৈ ভাল পাৰ হ'ব বুলি আশা কৰিছোঁ বিষয়া কৰ্মচাৰী আমাৰ প্ৰত্যেকটো টেবুলত আপোনাৰ এজন কাউণ্টিং ছুপাৰভাইজাৰ থাকিব কাউণ্টিং এজেণ্ট থাকিব আৰু আমাৰ মাইক্ৰবজাৰ্ভাৰ থাকিব চ' এইমতে আমাৰ প্ৰায় আঢ়ৈশমান কাউণ্টিং ছুপাৰভাইজাৰ আৰু কাউণ্টিং এচিষ্টেণ্ট প্লাছ মাইক্ৰ' অবজাৰ্ভাৰ থাকিব ক'ত হ'ব কাউণ্টিং আমাৰ মঙলদৈ যিটো আমাৰ মঙলদৈ কলেজ তাতে হ'ব জনাইছোঁ আছিলে জিলা আয়ুক্ত মহোদয় দৰং জিলাৰ আয়ুক্ত মহোদয় আৰু কৈছোঁৱেই যিহেতু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ যিহেতু ফুট ফুটগণনা যিহেতু অনুষ্ঠিত হ'ব চাৰি জুনত যাক লৈ ইতিমধ্যে জিলা প্ৰশাসন সাজু হৈ পৰিছে লগে লগে উল্লেখ কৰিব লাগিব যে মঙলদৈ মঙলদৈ মহাবিদ্যালয়ত কাউণ্টিং হ'ব লগতে ওদালগুৰি জিলাৰ জিলা আয়ুক্ত কাৰ্যালয়ত হ'ব আনহাতে ক'ব লাগিব যে ৰঙিয়াৰ মহকুমা ধিপতি কাৰ্যালয়ত অনুষ্ঠিত হ'ব ফুট গণনা লগতে বাক্সাৰ মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হ'ব হ'ব ভোট গণনা আৰু ভোটগণনাৰ যি মূল হ'ব আচলতে ওদালগুৰি জিলা য'তলৈকে সকলোৱে যি কাউণ্ট কৰি তেওঁলোকে তাৰ ওদালগুৰিলৈকে পঠাই দিব আৰু তাৰপিছতেই ওদালগুৰিৰ পৰা আচলতে ফলাফল ঘোষণা কৰা হ'ব কৈছোঁৱেই যে জিলা প্ৰশাসনসমূহ ইতিমধ্যে সাজু হৈ পৰিছে যিহেতু ভোট গণনালৈ মাজত মাত্ৰ কেইটামান দিন বাকী